Μιαζί. Η καραμέα μοιάζει και κάτι. আজি আমাৰ ভইচ আসাম চেনেলে 4,00,000 সাবস্ক্রাইবার অতিক্রম কৰিবলৈ সক্ষম হৈছে। এয়া সম্ভৱ হৈছে অসমবাসীৰ মৰম আৰু চেনেহৰ বাবে। আৰু সেই আনন্দতে আজি আমি সকলোৱে মিলি কেক কাটিবলৈ ওলাইছোঁ। আৰু এই অনুষ্ঠানত আমাৰ লগত উপস্থিত আছে আমাৰ শুভাকাঙ্ক্ষীসকল। তেওঁলোকে আমাক শুভেচ্ছা জনাইছে আৰু সেয়েহে তেওঁলোকৰ লগতে সকলো অসমবাসীকে আমি বহুত বহুত ধন্যবাদ জনাইছোঁ। কি নাম বুলি কয় নিক নেম এটা সুভেন কাই আৰু এইজনৰ কাৰণে আমি আজি সকলোৱে নিজৰ নিজৰ চিনাকি দিবলৈ সক্ষম হৈছোঁ। আৰু মোৰ লগত আছে মোৰ জেঠী মানে দেউতাৰ বাইদেউ। কিবা ক'ব নেকি জেঠী, ৰাগ উঠি আছে কেক খাব পৰা নাই বুলি। কেক খাবই পৰা নাই, কি ক'ম আৰু, খুব ভাল লাগছে কিন্তু চাই ফেলে। আৰু মোৰ লগত আছে মোৰ বন্ধু টুলটুল। টুলটুলে এই সন্দৰ্ভত কিবা ক'ব নেকি? নাই কি ক'ম আৰু, আছোঁ আগৰ পৰাই লগত একে বন্ধু আগৰ পৰা। ভইচ আসাম চেনেলটো নোখোলাৰ পৰাই থাকিম, কাম কৰি যাম লগত, সেইটোৱে আৰু। হেল্ল' ফ্ৰেণ্ডছ, দাদা বাইদেউ ককা আইতা ভাইটি ভণ্টি জেঠা জেঠী সকলোকে মই মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ আমাৰ ভইচ আসাম চেনেলটোৱে
আজি 4,00,000 সাবস্ক্রাইবার অতিক্রম করবলে সক্ষম হয়েছে আর হান জায়গা 4,00,000 সাবস্ক্রাইবার পাওয়াটা ইমান ধেমালি নয় সেই কারণে বহু ফুর্তি লাগি আছে আর 4,00,000 সাবস্ক্রাইবার যে হয়েছে আপনার কারণে হয়েছে আপনাদের আমার ইমান মরম চেনেহ দিছে আর আগলেও এনেক আমাক সাপোর্ট করে যাব বলে আশা করছো ধন্যবাদ।